să vă gândesc la asta? Romanii zic, am zis la Mai Pul! Doru mă pundu! Nu ia ce la dua clip la ei! Tu mă ieși cu mă mai el! Oi, murdam! যোৱাকালি নিখা প্ৰায় 11টা বজাত এটা ইনফৰমেচন পাইছিলোঁ যে বৰগুলি গাঁৱত বিল্ডিং এটাত জুৱা খেল চলি আছে সেইমতে আমি এটা অভিযান চলালোঁ আৰু অভিযানত 8জন লোকক হাতলিতে ধৰা হৈছিলে আৰু তেওঁলোকৰ লগত তাসপাত তাৰপিছত কেশ পইচা 11,2500 টকা ৰিকভাৰি কৰা হৈছিলে আৰু তেওঁলোকৰ নাম এজনৰ নাম নজৰুল ইছলাম এজনৰ কুতুবুদ্দিন ৰকিব আহমেদ জাহেদ আলী সিরাজুল ইসলাম নূর জামাল হক আব্দুল সিদ্দিক গটিখিনিরে থানা পৰিব তেজপুর আৰু এজন লোক আছিলে ইসাদ আলী বুলি তেওঁৰ দৰং ডিষ্ট্ৰিক্টত ঘৰ হয় ইয়াতে আন কিবা সামগ্ৰী ধৰা পৰিছে নেকি বেলেগ তো সামগ্ৰী ধৰা পৰা নাই কিন্তু অকল তাৰ হয় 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 নিশ্চয় 11,525 টকা লগত তাসপাত পোৱা গৈছিলে